गो कृष्णा ओ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय जन्मादयस्य यतो अन्नया इतरत सरथे सो अभिज्ञसरा तेने ब्रह्महिदा जादि कवये मुई हंती रत्सुरया तेजु बारी मृदं यथा विनिमयो अत्रा तिसर्गो अमृषा धन्ना सेन सदा निरस्ताकुहकं सैतं परं धीमहि धर्म प्रवृत्तिता कोई तब अत्रा परमु निर्माचरणं सदा वेदं वस्तवमत्र वस्तु शिवादं त्रापत्र उन्मूलनं श्रीमात् भागवत महामुनि कृते किंबा पर ईश्वरः सैद्धु हिरवृद्धतात्रा कृति भी सुसु शुभि तत्कना निगमा कल्पतरु गलितं फलसुकमुखदामृतं द्रवसंयुतं प्रियत भागवत रसमलयं मोहुहुरसिका भूमि महुअघुरसिका भुवि भावुका আপোনালোকৰ সন্মুখত সবাতোকৈ ধুনীয়া ল'ৰাটো যাৰ নাম হৈছে বিনীত বৰা। বিনীত বৰা দৃষ্টিহীন বিনীত বৰা ঘৰ বিশ্বনাথ চাৰিআলিত। দৃষ্টিহীন বিনীত বৰাই সৰুকালৰ পৰাই নিৰলস ভাগৱত পাঠ কৰে। ভাগৱতৰ যি তাত্ত্বিক কথা আছে সেই তাত্ত্বিক কথাৰ ব্যাখ্যা আগবঢ়াই যায়। বিনীত স্বাগতম জনাইছোঁ এই অনুষ্ঠানৰ মাজত। আৰু তোমাৰ নিচিনা ল'ৰা পালে
আমাৰ গৌৰৱত সদায় হৃদয় উফন্দি উঠে। আৰু মই কৈছোঁ তুমি বেছি ভালকৈ তাৰ তাত্ত্বিক বিশ্লেষণ জানিবা। মই কৈছোঁ যে সবাতোকৈ ধুনীয়া ল'ৰাটো, সৌন্দৰ্যৰ যি বৰ্ণনা বোধহয় ভাগৱততো আছে নহয়, নিশ্চয় কি বুলি আছে সৌন্দৰ্য বৰ্ণনা ভাগৱতত? কৃষ্ণ শংকৰ সমস্তলৈকে ভক্তিভৰা শ্ৰদ্ধাভৰা সেৱা নিবেদন কৰিছোঁ। আচলতে ভাগৱত মহাসাগৰত সৌন্দৰ্য সম্পৰ্কে সুন্দৰকৈ জ্ঞান দিছে যে দেহৰ সৌন্দৰ্যতাই এজন ব্যক্তিক কেৱল অস্থায়ী সুখে দিয়ে, মনৰ সৌন্দৰ্যতাটো ইমানেই মধুৰ আৰু ইমানেই চিৰস্থায়ী যি আপোনাক জীৱন্ত কালতটো সুখ দিবই, মৃত্যুৰ পিছতো ইয়াৰ সুখ থাকি যায়। কাৰ কাৰণে? জীৱাত্মা পৰমাত্মাৰ লগত সংযোগ হ'বৰ কাৰণে। যিটো আপোনালোকক আমি এটা সৰু কাহিনীৰ যোগেদি ক'ব পাৰিম, স্বয়ং পাৰ্বতী আইগৰাকীয়ে যেতিয়া সাজ পাৰ কৰি সুন্দৰকৈ নিজকে সজাই লৈ স্বামী শিৱৰ ওচৰত বহিছিল, তেতিয়া শিৱক সুধিছিল, হে স্বামী তোমাক আজি কেনেকুৱা লাগিছে? শিৱক পাৰ্বতীয়ে সুধিছিল যে হে স্বামী মোক আজি কেনেকুৱা লাগিছে, আৰু লগে লগে তেওঁ উত্তৰ দিছিল তোমাক বৰ ভালো লগা নাই বৰ বেয়াও লগা নাই। লগে লগে অকণমান পাৰ্বতী স্তম্ভিত হৈছিল, বেয়া লগা নাই বুলি কিয় ক'লে, ভাল লগা নাই বুলি কিয় ক'লে, এই দুটা অৱস্থাত কিয় ৰাখিলে? লগে লগে পাৰ্বতীয়ে পুনৰ স্থিত অপজ্ঞতা অটুট ৰাখি সুধিলে, স্বামী কি কৰিলে সঁচাৰ্থত মই আপোনাৰ লগতে গোটেই জগতক সন্তুষ্ট কৰিব পাৰিম, কি কৰিলে চিৰস্থায়ী ধুনীয়াবিলাকৰ লগত নিজক একাত্ম কৰিব পাৰিম? সেই কথা শিৱয়ে পাৰ্বতীক সুন্দৰকৈ বুজাই দিলে। আৰু আমাৰ অসমমূলকক গৌৰৱ কৰি ৰখা দাৰ্শনিক পণ্ডিত যুগনায়ক বিশ্ববিশ্ৰুত সাহিত্যিক মাধৱদেৱে তেওঁৰ অনন্য সৃষ্টি নামঘোষাত শিৱ পাৰ্বতীৰ এই কথাখিনি লিপিবদ্ধ কৰিছে এনেদৰে। শুনিও পাৰ্বতী তুমি আবে রাম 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 এ বুলা যে বে তোমার বদন হইবে ক শ্রেষ্ঠ রাম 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 এ রাম বুলি রাম তেরমু সর্বক্ষণ এর জানা রাম নাম সহস্র এ নামর তুল এ জানা রাম নাম সহস্র নামর তুল। গতিকে রা শব্দটোৱে আমার দেহৰ ভিতৰত থকা বেয়াবিলাক উলিয়াই, ম শব্দই আমাৰ বাহিৰত থকা ভক্তিৰ ভালবিলাক হৃদয়ত সুমুৱাই লোৱাত সহায় কৰে, যাৰ দ্বাৰা আমি অন্তঃকৰণে ধুনীয়া হ'ব পাৰোঁ, যি ধুনীয়াই আমাক সঁচাৰ্থত আনন্দ দিয়ে। বৰ সুন্দৰ ব্যাখ্যা, মই আৰু শুনিম, কিন্তু বিনীতৰ পৰা জানিব খুজিছোঁ, বিনীত তুমি সমগ্ৰ বিশ্বনাথ চাৰিআলিৰ পৰা আৰম্ভ কৰি গোটেই অসমত তুমি ভাগৱত পাঠ কৰি যোৱা, এতিয়াও কৰি আছা, কিমান বয়সৰ পৰা এয়া কৰি আছা তুমি? আচলতে আমি শিকিছিলোঁ সৰু অৱস্থাৰ পৰাই, পোনপ্ৰথমে মই ভাগৱতৰ লগত নহয় বক্তৃতা বৰগীত এনেকুৱা ধৰণৰ কাৰ্যসূচীসমূহত জড়িত আছিলোঁ। আৰু লাহে লাহে মহান মনীষীসকলৰ কথাবিলাক শুনি শুনি, আৰু বিশেষকৈ মোৰ স্কুলীয়া জীৱনত যেতিয়া নৱম দশম শ্ৰেণীত অসমীয়া বিষয়ত এই ভাগৱতৰ কেতবোৰ উঠাই আনি পেলাই
কবিতা হিসাবে দিয়া হয় সেই কথাবিলাকে মোক আকর্ষিত করেছিল আর তেনেধরণে ভাগবতর মাজত সুমাই মই 2013 চনের প্রায় এই কার্যসূচী আরম্ভ করেছো আর আরম্ভ করে এতিয়াও মই নিজকে বক্তা বলে ভাবা নাই মই ভাগবত রূপী নৌকাখনের এজন শেহর গৰাকী শ্রোতা ছাত্র হয়ে আছো শ্রোতা যাত্রী হয়ে আছো। তোমার পরিয়ালত কোন কোন আছে বিনীত? মোর পরিয়ালত মোর মা দেউতা বাইদেউ আর মই আমি চারিজন। মই ভাবো যে ভাগবত পাঠ ভাগবতখনেই আমার দৃষ্টির এক ডাঙর শক্তি, যদিও বিনীত দৃষ্টিহীন, সমগ্র বিনীতর দেহ মনের ব্যাখ্যা ভাগবতর যোগেদি কেনে হব পারে? সুন্দর কথা। এতিয়া আমার এই দেহটোর মন চিত বুদ্ধি অহংকার, অর্থাৎ চিত মন বুদ্ধি অহংকার, এই চারিটা বস্তু হয়েছে দেহর একো একোটা ভাগ। এতিয়া এই দেহার লগত আমার চিতর একাত্মতা হলেহে ঈশ্বরের সংযোগ হয়। সেইকাৰণে আমাক সিদ্ধান্ত দিছে পোনপ্ৰথমে আমি এটা কথাৰ ওপৰত গুৰুত্ব দিব লাগিব যে আমাৰ ভাগৱতমুখী জ্ঞানক আগবঢ়াই নিবলৈ হ'লে শৰীৰটোক নিমিত্ত কৰি আমি আত্মাৰ কৰ্ম কৰিব লাগিব, অৰ্থাৎ ঈশ্বৰৰ কৰ্ম কৰিব লাগিব। ঈশ্বৰক নিমিত্ত কৰি যদি শৰীৰৰ কৰ্ম কৰোঁ, অৰ্থাৎ আমি যদি ভাল ভাল পিন্ধা, ভাল ভাল খোৱা, ভাল ভাল চোৱা, ভাল ভাল যোৱা, অর্থাৎ বাহ্যিক সৌন্দর্যতার বা বাহ্যিক সুখর উপরতে যদি সীমাবদ্ধ করে থাকো, তেতিয়াহলে ভাগবতর যে অনাবিল আনন্দ, এই আনন্দত আমি নিমগ্ন হব নোৱাৰিম। সেইকাৰণে ভাগবতর চতুর্থ স্কন্ধত আমার শরীরটির বিষয়ে ব্যাখ্যা দিছে এনে ধরনে, এহি শরীরর অর্থে কর্ম করে নানা প্রাণ গইলে হইব জানা নে ও ক্রাস্ত যেন থাকিবে ক মাটিত খুটিয়া এহি দেহ আপনার বুলকি লাগিয়া। একটা শরীরে যেটো শরীরের কারণে আপনি আমি জিয়াই থাকতে কাম করিম, সেই শরীরটির পর জীব গুছি যাওয়ার তার নাম হয় স, গতি কাস্টর দরে পড়ি থাকে। আনকি চকুরে চাওয়াটো দূরের কথা, হাতেরে চাওয়াটো দূরের কথা, চকুরে চাবলৈ ঘিন করে, ইষ্ট মিত্র কুটুম্ব বান্ধব যতজন অসুচি বুলিয়া নকরিবে দর্শন। গতি এই অনিত্য শরীরের মাজত থাকি আমি আমার চিন্তার যোগেদি কর্মবিলাক এনেকুৱাকৈ কৰিব লাগে যাতে আমার বুদ্ধি চিতত সংযোগ হয়। কারণ চিত কাক বোলে? নানা সৎকর্ম করাওয়ে নিতে নিত নিশ্চয় জানিবা তার নাম চিত। সদায় বিবেকর দ্বারা সৎকর্ম করিবর কারণে যে ভাবর উদয় হয় সেইটোৱে হৈছে চিত। গতি শরীরের কর্মর দ্বারা চিতত নিমগ্ন হব পারিলেই আমার দেহটো শুদ্ধ হয়, এই কথা আমাক সুন্দরক ভাগবতে কৈছে। মই ভাগবতর তোমার অধ্যয়নত মই আৰু এটা কথা জানিব বিচাৰিছো, মানে বর্তমান সমাজত যে নতুন প্রজন্ম আছে, নতুন প্রজন্মই হঠাৎ খুব বেশি অবসাদত ভোগে, খুব বেশি সমস্যাত হয়, নিসঙ্গ হয়, কেতিয়াবা সৰু এটা পরীক্ষাত ভাল ফলাফল দিব নোৱাৰিলো আত্মহত্যার পথ বাছি লয় পিতৃ মাতৃ নজনাকে, সেই সকল লৰা ছোৱালীৰ প্ৰতি, তেনে লৰা ছোৱালীৰ প্ৰতি তোমাৰ কি ব্যাখ্যা হ'ব পাৰে? একদম সুন্দর কথা, ভাগবতে কি কয়? নিশ্চয় নিশ্চয়। কথাটো হল এনেকুৱা, আজি সময় উপযোগী স্যার আপনি এটা প্রশ্ন করেছে যে বর্তমান সময়ত আমার সমাজের বহু লোকে হতাশাত ভুগিয়ে হোক বা আন কোনো কারণতে হোক আত্মহত্যাটো এটা প্রবণতা বা আন কি যিকোনো কারণত যিকোনো নকৰিবলগীয়া কর্ম করাটো এটা প্রবণতা হয়ে পড়ছে আসলতে। গতি এই প্রবণতাক রোধ করবর কারণে ভাগবতে আমাক প্রথম স্কন্ধতেই সিদ্ধান্ত দিছে। তার প্রমাণ চাব, ভাগবতর অন্যতম প্রথম পৃথিবীত ভাগবত শুনা শ্রোতাজনেই হয়েছে রজা পরীক্ষিত। যিজন রজাক আপনার সামান্য এটা মরা সাপ এজন ঋষির ডিঙি টানি দিছিলে, তেও আশ্রমলে গৈছিলে, আসলতে তেও গৈছিল শিকার করবলে রজা পরীক্ষিত। গতি শিকার করবলে গৈ দিশ বিদিশ হেরায় যেটা পানি পিয়া লাগিল, পানি খাবলে নাপায় পেলায়
আপোনাৰ সমীক ঋষিক পানী খুজিলে। ধ্যানগ্ৰস্থ এজন ঋষিয়ে তোন বাহিৰৰ কথাক গুৰুত্ব নিদিয়ে। গতিকে এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ মতাৰ পিছতো যেতিয়া কোনো সহায় নাপালে ৰজাৰ মনলৈ অহংকাৰ আহিল যে মোৰ ৰাজ্যৰ এইখন আশ্ৰম ইয়াতে বহি পেলাই তই ধ্যান কৰি ভণ্ড তপস্বী হ'বলৈ আহিছ বুলি ধনুৰ আগেৰে মৰা সাপ এডাল আনি পেলাই তাৰ ডিঙিত আহি দিলে। লগে লগে তেওঁৰ পুত্ৰ সিংগীয়ে গম পাই পেলাই সাপ দিলে যে যি মৰা সাপ তুমি মোৰ দেউতাৰ ডিঙিত আৰিছা সেই সাপৰ শ্ৰেষ্ঠ জীয়া সাপডালেই হওক তোমাৰ মৃত্যুৰ কাৰক। অৰ্থাৎ অভিশপ্ত হ'ল, 7 দিনৰ ভিতৰত সৰ্পৰ দংশনত মৰিম বুলি গম পোৱা পৰিক্ষিতেও ধৈৰ্য নেহেৰুৱালে, যাৰ কাৰণে নানা ঋষিয়ে তপ কৰিবলৈ, জপ কৰিবলৈ, যজ্ঞ কৰিবলৈ, তীৰ্থ কৰিবলৈ, স্নান কৰিবলৈ, দান কৰিবলৈ পৰামৰ্শ দিয়াৰ পিছতো ৰজা পৰিক্ষিতে কিন্তু সেইসমূহ নামানি একান্তভাৱে নিজৰ সুদৃঢ় বিশ্বাসত থাকি ভাগৱত শ্ৰৱণ কৰি ইমানেই সফল হ'ল, আমাক সিদ্ধান্ত দিছে তক্ষক নামৰ সেই বিষাক্ত সাপটোৱে বোলে ৰজা পৰীক্ষিতৰ শৰীৰটোহে খুট মাৰিলে, জীৱটো আত্মাত বিলীন হৈ গ'ল। গতিকে ৰজা পৰীক্ষিতে তীক্ষ্ণ তক্ষকৰ অভিশাপকো নিজৰ আশীৰ্বাদ হিচাপে লৈ পেলাই যদি ধৈৰ্য ধৰি মৃত্যুক তৰিব পাৰে, আপুনি আমি কিয় নোৱাৰিম? সেই কথাটোৱে আমি আচলতে ভাবিব লাগিব। বৰ সুন্দৰ ব্যাখ্যা, অতি প্ৰয়োজনীয়। অকণমান ভাগৱতৰ পৰা মই বিনীতক লৈ আহি আমাৰ সংগীত জগতৰ মাজলৈ লৈ আহিছোঁ। অদম্য প্ৰতিভা বিনীত বৰাৰ, সাহস বহুত বেছি, আত্মবিশ্বাস বহুত বেছি, আৰু এজন হৃদয়মান যুৱকৰ নাম হৈছে বিনীত বৰা। মই জানো অসমৰ বহুত মানুহে বিনীতক চিনি পায়, আৰু আজি মোৰ সৈতে এনেকুৱা এটা পৰিৱেশত দেখি তেওঁলোকো নিশ্চিতভাৱে যথেষ্ট প্ৰশান্তি অনুভৱ কৰিছে। খুব ধুনীয়া গান গায় বিনীতে। বিনীত, আমি জুবিন গাৰ্গৰ সংগীতৰ 30 বছৰ উপলক্ষে আমি এটা অনুষ্ঠান কৰি আছোঁ। বোধ কৰোঁ জুবিন তোমাৰ প্ৰিয় শিল্পী, অলপ কলি এটা এনে শুনিম নেকি জুবিন? আন্ধাৰ হ'ব নোৱাৰো, মুচি দিব নোখোজো, আন্ধাৰ হ'ব নোৱাৰো, মুচি দিব নোখোজো, পাখি মেলা অতীত কিদৰে পাহৰো, আন্ধাৰ হ'ব নোৱাৰো, পোহৰ বুলি জিয়ালো মনে মনে প্ৰাণতে, হাতেৰে ঢুকিনো পুৱা জোনৰে ছবি, পাখি মেৰি সপোনে খাব তিলে জীৱন, দূৰণিৰ আকাশৰ নীলিমাকে, সেই মন আজি যেন সীমত লীন যোৱা তৃষা, কিদৰে পাহৰো মই, আন্ধাৰ হ'ব নোৱাৰো, মুচি দিব নোখোজো। বৰ সুন্দৰ বিনীত, যাৰ জিভাত ভাগৱতখন আছে অসমীয়া সংগীতটো আৰু জিভাত থকাটো স্বাভাৱিক, নিৰলস গাই যায়, মুখস্থ আছে, মনত আছে, বৰগীতৰ পৰা লোকগীতৰ পৰা আৰম্ভ কৰি সকলো, নহয় বিনীত? হয়, সকলো। এটা পুৰণি অসমীয়া ছবিৰ গীত হ'ব নেকি অকণমান? নিশ্চয়। তুমি হিন্দীও গোৱা ন? অকণ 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 হিন্দীও শুনিম অকণ, ঠিক আছে, পুৰণি অসমীয়া তাক গীতটো। জীৱনটো হ'ল অসাৰ, প্ৰয়োজনো নাই, তথাপিও
আসুজিয়াই মই শূন্য পিয়লা হো মই শূন্য পিয়লা হো জীবন্তু হল সার প্রয়োজনু নাই তথাপিও আসুজিয়াই যেন শূন্য পিয়লা হো। সুন্দর সুন্দর। মই আকৌ অকণমান ভাগৱতলৈ আহিছোঁ, গীত শুনিম আকৌ। মই কেৱল অসমৰ দৰ্শক দেখুৱাইছোঁহে যে বিনীত বৰা সকলো ফালৰ পৰাই সবাতোকৈ ধুনীয়া ল'ৰাটো হয়েই। ভাগৱতৰ তুমি তোমাৰ নিচা এতিয়া নিচালৈ পৰিণত হৈছা, মোৰ লাগে ভাগৱত পাঠ এতিয়া তোমাৰ এটা পেচাও। কি কোৱা বিনীত, কেনেকুৱা ধৰণৰ তোমাৰ উপাৰ্জন হয় তাৰ মাজেদি নিচাৰ লগত পেচা? নহয়, আচলতে এইটো হ'ল ভগৱন্তৰ এটা সেৱামূলক কাৰ্য, গতিকে এইটো যদিও মানে পেচা বুলি কয় কিন্তু আচলতে ইয়াক মই নিচা হিচাপেহে বেছিকৈ লৈছোঁ। কাৰণ এই কাৰ্যসূচীৰ যোগেদি ভগৱন্তৰ অপূৰন্ত কৃপা থাকিলেহে এই সেৱা কৰিব পৰা যায়। গতিকে এই সেৱা কৰি পেলাই যদি আমি পেচা বুলি কোৱাৰ লগে লগে ধৰক তাৰ আগতীয়াকৈ প্ৰগ্ৰেমটো কৰোঁতে পইচা পাতি ডিমাণ্ডৰ পৰা ধৰি বিভিন্ন কথা আহে, কিন্তু আমাক বহু ভকতে অসমৰ বিভিন্ন প্ৰান্তত সোধে যে আপুনি আগতীয়াকৈ কিবা লয় নেকি। বোলো নহয়, ঈশ্বৰৰ কৃপাত যে আপোনালোকৰ চৰণ সেৱা ধৰিবলৈ পাইছোঁ সেইটোৱেই মোৰ যথেষ্ট বুলি কওঁ, আৰু তাকে বুজি ৰাইজে যি দিয়ে সেই সন্তুষ্টতাৰে মই আচলতে আত্মসন্তুষ্টি লাভ কৰোঁ। কিন্তু কিন্তু বিনীত, তুমি এটা দুখীয়া পৰিয়ালৰ ল'ৰা, মই যিমান দূৰ জানো আৰ্থিক দীনতা তোমাৰ আছে, গতিকে তুমি এটাতো সৎকৰ্ম কৰিছা, সৎকৰ্মৰ বিনিময়ত যদি কোনোবাই ধন দিয়ে তুমি তাক কেতিয়াও অস্বীকাৰ নকৰিবা। নিশ্চয় নিশ্চয়, পৰিয়ালটোতো চলিব লাগিব। নকৰোঁ, নিশ্চয় নকৰোঁ। আৰু শেহতীয়াকৈ মোৰ এটা পৰিকল্পনাও আছে, আপোনালোকৰ আজি ষ্টুডিঅ'ৰ যোগেদি কৈছোঁ, শ্ৰোতাসকলকো কৈছোঁ, আৰু মোৰ যদি আপুনি অনুমতি দিয়ে মোৰ ফোন নম্বৰটো দিব পাৰোঁ নেকি? নিশ্চয় একদম। মই এটা কাম কৰিম বুলি মানে ভাবি আছোঁ শেহতীয়াকৈ, আমাৰ মহাভাগৱত শাস্ত্ৰখন আমাৰ চকুৰে নেদেখা ব্যক্তিসকলে পঢ়িব পৰাকৈ মই লিখিব বিচাৰিছোঁ, ব্ৰেইল পদ্ধতি। গতিকে তাৰ কাৰণে মোৰ কিছু সঁচাকৈ আৰ্থিক প্ৰয়োজন, গতিকে তাৰ কাৰণে যদি কোনো হৃদয়বান লোকে যদি মোক মানে এই দিশত সমাজৰ এটা সেৱাৰ দিশত যদি অকণমান আগবঢ়ায় মই সঁচাকৈ বাৰু ধন্য হ'ম। মইতো তোমাৰ লগত সংযোজন কৰি ক'ম, টাইমেইট আৰু অনুপম চক্ৰৱৰ্তী একেলগে বিনীত বৰাৰ লগত এই কামটো সম্পাদন কৰাত আমিও সহায় কৰিব খোজোঁ। হয়, তোমাৰ একাউণ্ট নাম্বাৰ তুমি আমাক দিবা, মই সময়ত আপোনাক দি দিম একাউণ্ট নাম্বাৰ, আমি আপোনালোকৰ সন্মুখলৈ আগবঢ়াই দিম। এই অনুষ্ঠানৰে অকণমান পিছত আপোনালোকে একাউণ্ট নাম্বাৰ পাব, লগতে বিনীতৰ ফোন নাম্বাৰ। বিনীত ফোনটো কৈ দিয়া এবাৰ তুমি। মোৰ ফোন নাম্বাৰটো হৈছে 9706351965। আকৌ এবাৰ, 9706351965। বিনীতে এটা খুব ধুনীয়া কাম কৰিব খুজিছে, মইতো ভাবোঁ এইটো এটা ডাঙৰ আন্দোলন কৰিব বিনীতে, কাৰণ যিসকলে দৃষ্টিহীন সেইসকলে ভাগৱতখন পঢ়ক, তাৰ বাবে বেল পদ্ধতিত এই গ্ৰন্থখন প্ৰকাশৰ কথা চিন্তা কৰিছে। কিমান খৰচ হ'ব পাৰে বিনীত? এইটোত প্ৰায় আপোনাৰ 50,000,00,000 টকামানৰ খৰচ হ'ব, তথাপিতো ভগৱন্তক সাৰথি কৰি আগবাঢ়িছোঁ আৰু সময় লাগিব। হৈ যাব। আজি এইখন পৃথিৱীত বহুত মানুহ আছে, ধনৰ অভাৱ নাই বিনীত। মই ভাবোঁ ইমান সৎকৰ্ম এটাৰ কাৰণে কোনোবা মানুহ নিশ্চয় ওলাই আহিব, প্ৰকাশকৰ দায়িত্ব কোনোবাই গ্ৰহণ কৰিব, আৰু খুব সোনকালে আমি ভাগৱতখন দৃষ্টিহীন লোকৰ বাবে বেল পদ্ধতিত আমি পঢ়িবলৈ পাম, যিটো সম্পাদনা কৰিব বিনীতে। হয়, আৰু দৰ্শকক অনুৰোধ জনাইছোঁ সহায় কৰক, যদি এইটো হয় এটা খুব ভাল কাম হ'ব, আৰু আমি টাইম এইটৰ মজিয়াতে আমি উন্মোচন কৰিম এইখন। হ'ব বিনীত, আমি টাইম এইটৰ মজিয়াতে বেল পদ্ধতিত ওলাবলগীয়া সেই গ্ৰন্থখন আমি আপোনালোকৰ সন্মুখত উৎসৰ্গিত কৰিম। বিনীত এনেকৈ ষ্টুডিঅ'ত থাকিব, আৰু মই ভাবোঁ যে এটা সবাতোকৈ ধুনীয়া ল'ৰা হৈছে বিনীত বৰা, চিন্তা ধুনীয়া, চিন্তাৰ প্ৰসাৰতা বহুত বেছি বাঢ়ি বাঢ়ি গৈ আছে, ধুনীয়া গীত গায়, সকলো কাম কৰে, নাম প্ৰসংগও কৰে, নহয় বিনীতে? নাম অকণমান শুনো নেকি চেগতে, অকণমান দিহানাম, দিহানাম, দিহানাম অকণমান শুনো। ৰাম নামৰ নদীখনি
কৃষ্ণ নামৰ ধাৰা ধীরে ধীরে বৈ আহে বৈকুণ্ঠরে পৰা হে রাম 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 নামৰ নদীখনি কৃষ্ণ নামৰ ধাৰা ধীরে ধীরে বৈ আহে বৈকুণ্ঠরে পৰা আমি বাহি যাম হে রাম রাম নাম করা কৃষ্ণ বোলাও রাম নামে খা হরি নামে করি আছে ও জগত উদ্ধার রাম নামর নদী খনি কৃষ্ণ নামর ধারা ধীরে ধীরে বৈ আহে বৈকুণ্ঠরে পৰা বান্ধব কৃষ্ণ খুব সুন্দর আমি লাহে লাহে শেষর ফালে আহিছো বিনীত কিন্তু মই এবার জানিব খুজিছো কিমান সময় ধরে তুমি ভাগবত পাঠ করা যেতিয়া পাঠ করিবলৈ ছঘণ্টা লৈকে নিৰল নন-ষ্টপ বাজি কৰিব পাৰো বুজাই থকা মানুহক একেলগে তোমাৰ মতে ভাগৱতত জন্ম মাজৰ সময়খিনি আৰু মৃত্যুৰ ব্যাখ্যা কি সুন্দৰ কথা ভাগৱতী ব্যাখ্যা দিছে আমিতো নিমিত্ত সেৱকহে জন্ম সম্পৰ্কে ভাগৱতে কৈছে মানুহ জন্ম বিশেষকে শতকোটি জন্মান্তৰে হুয়ে মহাভাগ নর শরীরক জীবে তেবে পাৱে লাগ তাকু যেবে মুৰদায়া হইলে যাৰপতি সেহি সে কৰিবে পাৰে আমাত ভকতি আচলতে শত কোটি জন্মৰ পুণ্যৰ বলত মানুহৰ জন্ম পায় এই জীৱন নামৰ যি মানে পদ্ধতি মানৱ জীৱন নামৰ যি পদ্ধতি ভগৱন্তই আমাক দিলে সেইটো পোৱাৰ পিছত ব্যৱহাৰটো বেয়া কৰাৰ কাৰণে আমি অধোগতি যাব লগা হয় গতিকে পুণ্যৰ বলত মানৱ জীৱন পোৱাৰ পিছত ভগৱন্তৰ কৃপাৰ বলতহে আমি ঈশ্বৰক ভক্তি কৰিব পাৰোঁ এয়া হ'ল ভাগৱতে জন্মৰ সম্পৰ্কে দিয়া সিদ্ধান্ত গতিকে আমি প্ৰতিজন মানুহে পুণ্যৰ বলত অহা বুলি যদি ভাবোঁ তেতিয়া ভাগৱত সম্পৰ্কীয় চিন্তাই আপোনাক সৰু অৱস্থাৰ পৰা ক্ৰিয়া কৰিব তাৰপিছত মাজৰ সময়খিনি সম্পৰ্কে ভাগৱতে কৈছে কি বুলি কৈছে যে কেতিয়াও মোহাচন্ন নহ'বা ধন জন ঐশ্বৰ্য বিভূতি পুত্ৰ ভাৰ্যাৰ পাশত পৰি যদি মোহাচন্ন হোৱা তেতিয়াহ'লে জীৱনৰ ভগৱন্তই যিটো লক্ষ্য উদ্দেশ্যলৈ পৃথিৱীলৈ পঠিয়াইছিলে সেই লক্ষ্য উদ্দেশ্যৰ পৰা বিচলিত হৈ সফলতাৰ বিপৰীতে বিফলতালৈকেহে যাব লাগিব বুলি ভাগৱতে সিদ্ধান্ত দিছে কাৰণ কিয় আমাৰ মোহাচন্নতাটো কেনেকৈ আহে তৃতীয় স্কন্ধত কৈছে এ ৰাম কতুবেলা নাৰীৰ সিংগাৰ ৰস পায় কতু বোলে আঁত পৰে আৰ সুখনা ধুনীয়া এগৰাকী স্ত্ৰীৰ সুখকেই মূল সুখ বুলি ভাবি যদি আপুনি গোটেই জীৱনটো কৰ্ম কৰে তেতিয়াহ'লে ভাগৱতৰ সুখৰ পৰা বঞ্চিত হ'ব লাগিব আনহাতে এৰা চল পুত্ৰৰ শুনি মধুৰ বচন এহি সুখ বুলি তাৰ নিম জিল মন
সৰু লৰা এটাই ধনুক থানাককে খোজকাঢ়ি পেলাই ফুটা নুফুটাকৈ আপোনাক মাতটো দিলে বুলিয়েই সেই ল'ৰাটোক লৈ আহাৰ পৰিসৰটো বঢ়াই পেলাই আপুনি ভাবিব এইটো এদিন ডাঙৰ হ'ব, পঢ়া শুনা কৰিব, চাকৰি কৰিব, গতিকে ইয়াৰ কাৰণেই গোটেই জীৱন কটাই দিওঁ বুলি যদি কৰ্ম কৰে তেতিয়াও ভাগৱত সেৱাৰ পৰা বঞ্চিত হ'ব। অৰ্থাৎ কেৱল যদি আমি ভাৰ্যা আৰু পুত্ৰৰ সুখৰ মাজতেই লাগি থাকোঁ বা ধনৰ সুখতেই লাগি থাকোঁ ভাগৱত সেৱাৰ পৰা আমি বিচলিত হ'ব লাগিব। মৃত্যু সম্পৰ্কে কৈছে কি বুলি কৈছে, অন্তকালে হৰি স্মৰে যিটো ভাগ্যবন্ত এটাৰ মহিমা কহি কোনে পাৱে অন্ত। জীৱনৰ শেষ মুহূৰ্তত ৰাম নাম যিজনে লয় সেই ব্যক্তিজনৰ মহিমাৰ কথা কৈ খুব ঈশ্বৰেও শেষ কৰিব খুব নোৱাৰে বুলি কৈছে। গতিকে আমি জীৱনৰ শেষ সময়ত ঈশ্বৰৰ নাম ল'বলৈ হ'লে আমি অভ্যাসটো এতিয়াৰ পৰাই কৰিব লাগিব। উদাহৰণ, বেংকত যদি পইচা জমা নাথাকে উলিয়াবলৈ গ'লে যেনেকৈ একাউণ্টত জিৰ' বুলি কয় ঠিক তেনেকৈ আমি আমাৰ হৃদয়ৰ বেংকত যদি নাম ধন জমাই নাৰাখোঁ তেতিয়াহ'লে মৰিবৰ সময়ত আপোনাক হাজাৰবাৰ কৃষ্ণ বুলি আনে কাণৰ ওচৰত আহি চিঞৰি থাকিলেও আপুনি ক'ব নোৱাৰিব কৃষ্ণ। বিনীত বৰাৰ কথা শুনিলে শুনি থাকিবলৈ মন যায়। নিৰলস এখন বিশাল গ্ৰন্থৰ নামেই হৈছে বিনীত বৰা। আমি অনুমান কৰিব নোৱাৰোঁ, আমি ভাবিব নোৱাৰোঁ যে এই ল'ৰাজনে যদি আমি এখন আৰু ভাল প্লেটফৰ্ম দিব পাৰোঁ, এটা ধুনীয়া সুবিধা দিব পাৰোঁ। বিনীত বৰা অসমৰ জনজীৱনৰ বাবে উৎসৰ্গিত এটা এটা ডাঙৰ শক্তি হৈ আমাৰ সন্মুখত আহিব পাৰে। কিন্তু আমাৰ এই সমাজ ব্যৱস্থাত দুৰ্ভাগ্যই এই দুৰ্ভাগ্যৰ কথা এয়াই যে আৰ্থিক দীনতাত থকা দৃষ্টিহীন বিনীতৰ দৰে ল'ৰাসমূহৰ প্ৰতিভাৰ যিধৰণৰ মূল্যায়ন হ'ব লাগে সেই মূল্যায়ন বহু সময়ত নহয়, সেইটো আমাৰ কাৰণে খুব ট্ৰেজিক কথা। তথাপি যিহেতু ভাগৱত পাঠ কৰিছে, ভাগৱতৰ সাৰমৰ্মই বিনীতৰ সৰ্বশৰীৰত চুই গৈছে, হীৰাই হীৰাই উপলব্ধ। সেইকাৰণে বিনীতৰ কেতিয়াও ক্ষোভ নাই, বিনীতৰ কোনো আক্ষেপ নাই, বিনীতৰ কোনো চিন্তা নাই। হাঁহি লৈ ৰাইজৰ বাবে ভাগৱত পাঠ কৰি সেৱা উচৰ্গা কৰি আছে আৰু তাতেই তেওঁ তৃপ্ততা লাভ কৰে। তাৰ মাজতো এটা বিনীতে আশা কৰিছে যে এই ভাগৱতখন যদি আমি বেল পদ্ধতিত উলিয়াই আমি আমি দৃষ্টিহীন ল'ৰা ছোৱালীৰ বাবে উচৰ্গিত কৰিব পাৰোঁ, এটা মহান কাম হ'ব। 50,000ৰ পৰা 1,00,000 টকা বা 1.5-2 লাখ টকাৰ ভিতৰত এই কাম সম্পাদন হ'ব। যদি আপুনি আজি বিনীতক ভাল পাইছে, মই ইতিমধ্যে একাউণ্ট নাম্বাৰ সংযোজন কৰিছোঁ, আপোনালোকে বিনীতক সহায় কৰক। বিনীতে ইতিমধ্যে ফোন নাম্বাৰ দিছে, আমি ফোন নাম্বাৰো সংযোজন কৰিছোঁ। বিনীতৰ সৈতে আপোনালোকে যোগাযোগ কৰক। অসমৰ যিকোনো স্থানত ভাগৱত পাঠ কৰিবলৈ তাত্ত্বিক অৰ্থ বুজাবলৈ যদি বিনীতক লাগে আপোনালোকে মাতিব পাৰে। কেৱল মই বিনীতৰ কাষত থাকি এটা অনুৰোধ কৰিছোঁ, বিনীতক কেতিয়াও নুসুধিব আপোনাক কিমান পইচাৰ প্ৰয়োজন হ'ব, নিশ্চয় নিশ্চয় কিমান ধনৰ প্ৰয়োজন হ'ব নুসুধিব। কাৰণ বিনীতে তেতিয়া উত্তৰ এটাই দিব, মোৰ তেনেকুৱা কোনো দাবী নাই, যেনেকুৱা যেনেকেই হয় আপুনি দিয়ক। কিন্তু আপোনাৰ দায়িত্ব আৰু কৰ্তব্য যে এনেকুৱা প্ৰতিভাক উচিত মূল্য দি এটা সহায় তেওঁক কৰিব লাগে। কাৰণ তেওঁ যদি ধন উপাৰ্জন কৰে সেই ধন কিন্তু সমাজৰ বাবেই উচৰ্গিত কৰিব। বিনীতে ব্যক্তিগত কামত উচৰ্গা নকৰে, কাৰণ তাৰ মনটোৱে হৈছে বৃহৎ সামাজিক এটা মন। গতিকে আৰ্থিক দীনতাত থকা এই পৰিয়ালটোক আপোনাৰ যদি অকণমান মৰম পায় সি আকৌ আৰু বেছি কাম কৰিব। এতিয়াতো কাম কৰিয়ে আছে, আৰু বহুত বহুত বেছি কাম কৰিব। আমি বহুত পইচাত অযথা কাম কৰোঁ, অযথা খৰচ কৰোঁ, কিন্তু বিনীতৰ নিচিনা প্ৰতিভা থকা ল'ৰাবিলাকক যদি আমি উলিয়াই দি এখন মঞ্চ দিবলৈ আমি আৰ্থিকভাৱেও সহায় নকৰোঁ, মানসিকভাৱে সহায় নকৰোঁ, কেনেকৈ হ'ব? সেইকাৰণে বহু বছৰৰ পিছত মই বিনীতৰ সৈতে মুখামুখি হ'লোঁ। আজি আপোনালোকক চিনাকি কৰাই দিলোঁ, এটা বিশাল মনৰ অধিকাৰী, বিশাল জ্ঞানৰ অধিকাৰী, ইমান কম সময়ত সম্ভৱ নহয়। কেতিয়াবা আকৌ লগ পাম, বিনীতক লৈ আহিম। মই কথা দিছোঁ যে বেল পদ্ধতি টাইমেটত উন্মোচন হ'ব এই কিতাপখন। শেষ কথা, আপুনি এটা বৰ সুন্দৰ কথা ক'লে যে আমি আজি বাহ্যিক পৃথিৱী দেখাৰ পৰা বঞ্চিত, সেইকাৰণে বহু ব্যক্তিয়ে আমাৰ প্ৰতিভাৰ যি আধ্যাত্মিকতা সেয়াক যেনেধৰণে মূল্য দিব লাগে আজি ধৰ সময়ত তেনেধৰণে মূল্য
দিয়া নাই বুলি আমি ভাবিব পাৰোঁ, কিন্তু তাৰ মাজতো আছে, তাৰ এটা জ্বলন্ত প্ৰমাণ মই আপোনাক দিব বিচাৰিছোঁ। আমি যেতিয়া এই সংগীত মই ভাগৱত কৰি আছোঁ, এই মোৰ লগত যিজনে বাঁহী বজাই আছে তেওঁ মোৰ সখী, আৰু তেওঁ এজন অসমৰ প্ৰখ্যাত বাঁহী বাদক, বহুকেইটা শ্ৰব্য কেছেটত জুবিন গাৰ্গৰ লগতেই হওক বা বিভিন্ন টিভি চিৰিয়েলতো তেওঁ বাঁহী সংগীত বন্ধু হয়, মোৰ বন্ধু আৰু মোৰ সখী, আৰু অহৰ্নিশে তেওঁ ঘৰ মোৰ ঘৰ একেলগে বিশ্বনাথ চাৰিআলিতে, অহৰ্নিশে তেওঁ মোৰ লগত সং দিয়ে, আৰু তেওঁ যদিও এজন প্ৰফেচনেল বাঁহী বাদক, আপোনালোকক আজি সমগ্ৰ শ্ৰোতাৰ কাৰণে জনাইছোঁ, মোৰ ক্ষেত্ৰত তেওঁ কোনো ধৰণৰ আজিলৈকে ইমান পইচাই লাগিব বুলি আজিলৈকে কোৱা নাই, গতিকে মই গৌৰৱান্বিত তেনেকুৱা এজন বাঁহী বাদকৰ লগত আচলতে মই থাকিবলৈ। কিন্তু তোমাক বা তোমাৰ সখীক হয় পইচাৰ প্ৰয়োজন আছে, কাৰণ তোমালোকে অসমৰ চাৰিওফালে ঘূৰি ফুৰা, হয় কিছু খৰচৰ কথা আছে নহয় জানো, হয় গতিকে তোমাক যদি কোনোবাই ফোন কৰি কয় যে ভাগৱত পাঠ কৰিব তোমাক কিমান পইচা দিম, তুমি কষ্ট পোৱা, তাতকৈ যদি তেওঁলোকে নিজেই আগবঢ়া নিজে, হয় হয়, সেইটো তোমাৰ কাৰণেও ভাল, সখীৰ কাৰণেও ভাল, পৰিয়ালটো সমাজৰ কাৰণেও ভাল, মই সেইটোহে অৰ্থত আচলতে বুজি পাইছোঁ, হয় সেইটোকে অনুৰোধ কৰিছোঁ। হয় তেন্তে আমি বিদায় ল'ম প্ৰিয় দৰ্শক, আৰু বিদায়ৰ প্ৰাক মুহূৰ্তত কিবা এটা আকৌ শুনাই দিলে ভাল হ'ব, তোমাৰ ভাল লগা মোৰ মোৰ ভাল লগা মানে মোৰ এটি গীত আছে, যিটো গীত মই আগতেও অন্য অনুষ্ঠানতো গাইছোঁ, এনেকুৱা আপোনাৰ দৰে অনুষ্ঠান কৰোঁতেও মই গাইছোঁ, সেই গীতটো গাৱাৰ লগে লগে অসমৰ বহু মানুহে আদৰি লৈছে, গতিকে সেই গীতটো মই অকণমান গাই দিছোঁ। ঠিক আছে, কাৰণ বিদায় বেলা সমগ্ৰ অসমৰ সমস্ত ভকতক অশ্ৰুসিক্ত নয়নেৰে বিদায় জনাইছোঁ, মোৰ ভাববোৰ গীতৰে প্ৰকাশ কৰিছোঁ। ভকত আজিলো মাগিলো বিদায়, জীয়াই থাকো যদি আকৌ ইয়ালৈ পুনৰাই আহিম দুনা, আজিলৈ মাগিলো বিদায়, আপোনা কবে যি মহাভাগৱত দুচকুৰে পঢ়ে চাই চাই, সেই ভাগৱতৰ আক্ষৰিক ৰূপ আমি পিছে দেখা নাই, আজিলৈ মাগিলো বিদায়, আজিলৈ মাগিলো বিদায়। ধন্যবাদ বিনীত বৰা, সবাতোকৈ ধুনীয়া ল'ৰাটো, এই অনুষ্ঠান মই ইমানতে সামৰণি মাৰিছোঁ।